एवरीवन वेलकम बैक टू माय चैनल। आज ही 25 तारीख और आज तसिपुर बार्थडे हेगाने भाबिल एटा ब्लॉग बनाय थौ और एतिया तसिपे ब्रेकफास्ट करि आसे और केक तो मोर घरते बनाय ब्रेकफास्ट है और तसिपुर केक तो मोर घरते बनाय दिसु। आज बिखेखके बार्थडे पार्टी सार्टी नकरु, मोर गा भाल नाय हेगाने और गुधलि लके किबाटा करिम और आपनके भिडिओटो आगलके चाइ थिबो। ब्लैक फॉरेस्ट केक बनाइछो, एया बेटर खिनि रेडी हो गल। एतिया बाटीटो दिलिम आरो तार पिसत हो जाबो। एया धुनिया के बेटर खिनि हो गल। एतु आजि मय एकु रेसिपि निदिलो कारण आगते ब्लैक फॉरेस्ट केकर एटा रेसिपि दिया आसे, एकाने आकु दिन थाकिलो आरो। डिस्क्रिप्शन बॉक्स में यार लिंक तो दी दिम, जो दिस साबो बिसाय देतिया होले साबो परिबो। त्या ढाकन लगाय दियो। एक कुकर तो मैं लिखे के होला है के बनवा है पुरना होगा से होलो मैं ने पहला हूँ माने कुकर तो केक बना बोले रखिसु। त्या हो गोल এতিয়া মই এইটো 20 মিনিট 15 মিনিট মিডিয়াম ফ্লেমত দিম, তাৰপিছত 20 মিনিট লো ফ্লেমত দি দিম। তেতিয়া হৈ গ'ল কেকটো ধুনীয়াকৈ ৰেডি। কেকটো বনাই হৈ গ'ল আৰু ধুনীয়া হৈছে। এতিয়া কাগজখন এৰাই দিওঁ। দেখিছেনে একদম ধুনীয়া হৈছে, ৰ'দটো পৰিছে যে সেইকাৰণে এইটো কেনেকুৱা দেখিছে। এয়া केक तो भालोरे क्रीम हना हो गल। एतिया थोइ दिउ मय केक तो आधा घंटा फ्रिजत रेस्ट होबले थोइ दिसु। तार पिसत आधा घंटा पिसत उलिया आको एटा क्रीमर लेयार लगाम। आरो एफेल आमार बर्थडे बय की करि आसे की कइसा बेटा कइ दिसु की खायसा? ललिपॉप, ललिपॉप खायसे। आरो आजि आमार बर्थडे बय 7 इयर्स कंप्लीट हो गल ना। तो की मारि आछो आजि 7 इयर्स कंप्लीट हो गल। तो की मारि आछो काली बा 8 इयर्स चलिबो। दुपरिया भात सात खा मिली अक बजार फल ऊल् जा क्या बजार करलगिया केक तो बना और दुपरिया भात बनबले हल्के दुपरिया भात पटापट बन लो तार पिसोट आरो किबा किबी बहुत काम आसे चले थाकिबो भात तो बन लो। এতিয়া ক্রিমখিনি ভালদৰে সেট হৈ গ'ল। এতিয়া আকৌ ওপৰৰ পৰা আকৌ এটা ধুনিয়াকৈ এনেকৈ লেয়াৰ দি ল'ম। তাৰ পিছতে কেকটো ৰেডি হৈ যাব আৰু তাৰ পিছত ডেকোৰেটিং কৰিবলৈ বাকী থাকিব। ইয়াত মই অকণমান ডার্ক চকলেট ওপৰৰ পৰা এনেকে ৰুকি কেনে দি দিলোঁ। এইটো যিহেতু ব্লেক ফৰেষ্ট কেক হয় সেইকাৰণে চকলেটৰে গোটেইখিনি ডেকোৰেশ্যন কৰিছোঁ আৰু এয়া মই চকলেট আৰু ক্ৰিমৰে ধুনীয়া এটা ড্ৰপিং দি দিছোঁ। যিকোনো ডিজাইন নিজৰ ওপৰত কথা, যোনে যেনেকুৱা ডিজাইন বিচাৰে তেনেকুৱা কৰিব পাৰে। মই আজি এনেকৈ কৰিলোঁ, ভাবিলোঁ এটা চিম্পল ডিজাইনে কৰি দিওঁ, এনেও বেছি ডিজাইন কৰি থাকিবলৈ মন নাই, চিম্পলকৈ আৰু বনাই দিছোঁ। দেখিবলৈ ভাল লাগিছেনে বাৰু? আৰু এয়া তসিপৰ কেকটো ৰেডি হৈ গ'ল আৰু মই হেপি বাৰ্থডে লিখি দিলোঁ। হেপি বাৰ্থডে তসিপ, আপোনাক কেনেকুৱা লাগিছে ক'বচোন। এতিয়া কেক চেক বনাই হৈ গ'ল আৰু ভাতটো খাই ল'লোঁ, দুপৰীয়াৰ ভাত খাই ল'লোঁ আৰু এতিয়া দুটা বাজি পাৰ হৈ গ'ল আৰু এতিয়া তসিপৰ আব্বাৰ কাৰণে ৰখি আছোঁ। তেওঁ আহিলে বজাৰত যাবলৈ আছে, তেওঁ আহি পোৱাই নাই, সোনকালে আহিম বুলি কৈছে।
কিবা কারণ দেরি হয়েছে নাকি। আর এবার টসিপর বার্থডে তো ফার্স্ট টাইম মানে এনেকে জেনে টেনে পার তারমানে আমি ঘরলে যাম। ঘর যালে মানে তার নানিয়ে কইছে ঘরে ইয়াত অহার পিছতে মই কই দিম আহে এতিয়া যেনে তেনে পার কই দিয়া নানি ঘর আহিবা তেতিয়া আকো বার্থডে পাতি দিম এনেকে বলি কইছে। আর মোর মানে গাটো বেয়া হওয়ার কারণে হে বার্থডেটো পতা নহলে নহলে যা ছটা বছরও তার বার্থডে যেনেকে হলেও পতা হয়েছে মানে কোনোবারে নপতাকে নাই। এবারে মোর গাটো ইমানে বেশি বেয়া হয়ে গেল যাকালিলকে মানে মোর বেশিয়ে বেয়া আসলে সেকারণে একো প্ল্যানিংয়ে নকরিল। আর আজি অকনমান ভাল পাইছো সেকারণে কেক এটা বনাই দিলো। আর যেনে তেনে থুলমূলকে বার্থডেটো করে পার করে দিম আর এতিয়াতো তেওঁৰ কাৰণে রখি আছো আহিলক তারপরে ওলাই যাম। এতিয়া মিস্টারে ঘৰত আহিলে আহোঁতে অকণমান সময় দেরি হৈ গ'ল পাঁচটা বাজিলে গৈ আৰু এতিয়া আমি বজাৰলৈ যাবলৈ ওলাইছোঁ। বজাৰ যাম বুলি কৈছিলোঁ কিন্তু যাওঁতে যাওঁতে একদম বহুতে দেরি হৈ গ'ল যে আৰু এতিয়া প্ৰথমতে বজাৰত গৈ আহোঁ আহি কেনে তাৰপিছত আকৌ ওলাই যাম। আজি ভাবিছোঁ ডিনাৰটো বাহিৰতে কৰিম আৰু কেকটো বাহিৰত লৈ যাম য'তে যাওঁ ডিনাৰ কৰিবলৈ তাতে সৰু সুৰাকৈ আমি চেলিব্ৰেশ্যন কৰি ল'ম আৰু বাৰ্থডেটো এনেকৈ এবাৰ পাৰ কৰি দিম। বাকী আপোনালোকক দেখুৱাই থাকিম আগলৈকে চাই থাকিব। আৰু আমি গৈ আছোঁ আজিকালি পাঁচটা বাজিলে একদম আন্ধাৰে হৈ যায় আন্ধাৰ হৈ গৈছে ৰাতিয়ে হ'লে ক'ব পাৰি আৰু এতিয়া এবাৰ আহিলোগে। এতিয়া আজি টসিবৰ যদিও ঘৰত পাৰ্টি নাই হোৱা টসিবৰ বাৰ্থডে কোনো বোলে কম হোৱা নাই মানে পুরা মানে শপিং টপিং করে টসিবৰ একদম ভাল বার্থডে হয়েছে। আর কি কি গিফট পালে কি আনিলে সকলোখিনি দেখাম প্রথমতে ডিনারটো করে আহোঁ তারপর আহি আপনার দেখাই আসো। মই যে কেকটো বনাইছিলোঁ তাৰ ওপৰত চেৰি দিবলৈ আছিলে চেৰি আনিম বুলি ক'লোঁ চেৰি আনিবলৈ পাহৰিয়ে থাকিলোঁ এনেকৈ আধা আধা কৰিয়া হৈ থাকিলে হ'লেও ভালে দেখিছে বাৰু। এতিয়া আকৌ পটাপট ৰেডি হৈ লওঁ ৰেডি হৈ মেলি তাৰপিছত আকৌ যাবলৈ ওলাম তাৰপিছত লগ পাই আছে। আৰু এতিয়া মই ৰেডি হৈ গ'লোঁ আকৌ কাপোৰ এটা চেঞ্জ কৰি ল'লোঁ তাৰপিছতে বাপেক পিতাক ওলাই গ'ল আৰু মোৰ ঘৰৰ অৱস্থা নাচাব এফালে দেখিছেনে কাপোৰ এফালে বিছনাটো কাপোৰ কানি পৰি আছে আহি কিনে ঠিক ঠিক কৰিম আৰু আহি কিনে সব সিজিল করিম। এতিয়া যাওঁ নহলে আকৌ বন্ধ হৈ যাব আজিকালি বেছি দেরিলৈকে খোলাও নাথাকে কেকটো লৈ লওঁ আৰু যাওঁ তাতে লগ পাম বাৰু। আহি পালোঁ আৰু এতিয়া অৰ্ডাৰ দিছোঁ আহিব তেতিয়ালৈকে আমি কেকটো কাটি লওঁ গাড়ীত থৈ আহিছে কেকটো তেওঁ লৈ আহিব তাৰপিছত কেকটো কাটি লওঁ প্ৰথম Happy birthday to you. Happy birthday to you. ইয়াত আহিলে মানে দেলহি দেলহি ফিলিং হয় মানে একদম পুরা দেলহির নিচিনা এইবোৰ ৰাখি থোৱা আছে আর ইয়াত বহুত ভাল লাগে। আগতো আহিছোঁ আমি সেইকাৰণে এতিয়াও আহিলোঁ। খানা আহি গ'ল আর খাই লওঁ এতিয়া কৰি মেলি আহিলোগে। টসিপৰ বাৰ্থডেটো নকৰোঁ বুলি কওঁতেও বেয়া নহয় ভালে ভালেই পাৰ হ'ল আৰু টসিপে পুৰা এনজয় কৰিলে যি যি বিচাৰিছিলে চব পালে। আৰু অথনি যে বজাৰলৈ গৈছিলোঁ কোনে কি দিলে অকণমান চাই লওক। টসিপৰ নানীয়ে দিয়া এইটো গিফট মানে মোক এইটো নানীয়ে দিয়া হয় এইটো টসিপৰ আব্বাই দিছে আৰু এইটো পেনো নানীয়ে দিছে মানে নানীয়ে পইচা দি পঠাইছিলে আমি কি দিছোঁ মানে নানী ইমান দূৰৰ পৰা দি পঠাব নোৱাৰে সেইকাৰণে পইচাকে দি দিলে আমি নিজে কিনি ল'লোঁ। টসিপৰ আজি পুৰা বাৰ্থডে চেপিং এয়া আৰু টসিপে নিউ নিউ তেওঁ জোতা পাই গ'ল এয়া এইটো হৈছে টসিপৰ আব্বাই দিছে এইটো ধুনীয়া ধুনীয়া জোতা। ঠাণ্ডা আহিলে আগৰ জোতাটো সৰু হৈ থাকিলে পিন্ধাব লৈছোঁ সৰু সেইকাৰণে আকৌ এটা জোতা কিনিবলগীয়া হ'ল। মিউজিক সিস্টেমৰ কাৰণে মানে বগলা কৰি আছিলে এইটো সৰু মোৰ এটা
ৰিলে আৰু লগতে মাইক চাইক সব আছে আহি খুলি একেবাৰে পেন ড্ৰাইভ লগাই এবাৰ বজাই চালেই ধুনীয়া চাউণ্ড টাউন আছে ভালে আৰু সৰু ল'ৰা ছোৱালী আৰু ঘৰত কিবা কিবি কৈ থাকিব পাৰিব কিন দিলে তচিবৰ মানে বাৰ্থডে শ্বপিং পূৰা হ'ল তো মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আৰু বেছি দীঘল কৰি নাথাকোঁ গাটো বৰ বেছি ভাল নহয় মাতটোত গম পাইছেই চাগে যি কি নহওক আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বুটনটো অল কৰি দিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই গুড নাইট